অসম জাতীয় পরিষদৰ কাৰণে আজি এটা খুব ভাল দিন, কাৰণ দুবাৰ নিৰ্দলীয় হিচাপে বিধায়ক হোৱা জিতেন গগৈ ডাঙৰীয়া অসম জাতীয় পৰিষদৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৰ্ষিত হৈ তেওঁ আজি যোগদান কৰিছে। আৰু তাৰ লগে লগে তেখেতৰ যিটো স্বেচ্ছাসেৱী অনুষ্ঠান বোকাখাত নিৰ্মাণ গোটেও আজি আমাৰ দলৰ লগত চামিল হৈছে। গতিকে মই ভাবোঁ যে এইটো এটা অতি গুৰুত্বপূৰ্ণ আজি দিন আমাৰ কাৰণে, আৰু মই ভাবোঁ যে 26ৰ নিৰ্বাচনত বোকাখাত সমষ্টিত আজিৰ দিনটোৰ পৰা ধুমুহা আৰম্ভ হৈছে বা ধুমুহা আৰম্ভ হ'ব। 2026 চনত ইয়াৰ ফলাফল সকলোৱে দেখিব। জাতীয়তাবাদৰ চুনামি বোকাখাত সমষ্টিত আহি থাকিব লগা দিনসমূহত অতি শক্তিশালী ৰূপত প্ৰতিফলিত হ'ব। আমি সকলোৱে জানো যে আমি বিৰোধী ৰাজনৈতিক শক্তিবোৰ সকলোৱে একত্ৰিতভাৱে খেলিছোঁ বা একত্ৰিত হৈ আছোঁ, 26লৈকে থাকিব। আৰু আপোনালোকে সকলোৱে জানে যে গোলাঘাট জিলাৰ এই বোকাখাত সমষ্টিত সকলো বিৰোধী ৰাজনৈতিক দল আৰু বোকাখাত নিৰ্মাণ গোট সকলো ভোট একত্ৰিত হ'লে শাসকীয় দলৰ বিধায়কতকৈ বহুত হাজাৰ ভোট বেছি হয়। গতিকে এইবাৰ বোকাখাত সমষ্টিত আমাৰ বিৰোধীৰ জয় নিশ্চিত, অসম জাতীয় পৰিষদৰ জয় নিশ্চিত। আৰু আজি এই দিনটোতে আপোনালোকক ঘোষণাও কৰিব খুজিছোঁ, আমি বিৰোধী সকলো ৰাজনৈতিক শক্তি ঐক্যবদ্ধভাৱে বোকাখাতত যুঁজিম আৰু অসম জাতীয় পৰিষদৰ ইয়াত প্ৰাৰ্থী থাকিব। খুব আন্তৰিকতা আৰু গোটেই কথাবিলাক চিন্তা চৰ্চা কৰিয়ে আহিছোঁ, আৰু মোৰ যিমান সতীৰ্থ আছে সতীৰ্থসকলৰ মত বিনিময় কৰিছোঁ যে সময়ৰ আহ্বান যিহেতু আমি ইমান দিনে আপোনালোক সকলোৱে জানে যে বোকাখাত নিৰ্মাণ গোটৰ জৰিয়তে মই প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আৰু নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা, যথেষ্ট কষ্ট হ'ল। কিন্তু এতিয়া কাৰণ এটা দলৰ পৰা মই শক্তি পাম, আৰু যিহেতু জাতীয় পৰিষদৰ সভাপতি ডাঙৰীয়া নিৰ্মলজ্যোতি গগৈ তেখেত মোৰ একেবাৰে মানে ভাতৃ ঘনিষ্ঠ এটা আছে, আৰু তেখেতৰ যিবিলাক মানে বক্তব্য পদক্ষেপ ইয়াৰ ইও মোকে নহয় আমাৰ কৰ্মীসকলকো আকৰ্ষিত কৰিছে। সেইকাৰণে তেওঁলোকক তেখেতলোকৰ আলোচনা কৰি জাতীয় পৰিষদত অহাৰ কথা ক'লোঁ তেখেতলোকে। সেইবাবে আজি শুভক্ষণত মানে আমি গোটেই বোকাখাত নিৰ্মাণ গোটৰ লগত আপোনালোকে জানে যে বিভিন্ন দল সংগঠন জাতি ধৰ্ম সকলো আছে, আৰু যিবিলাক ধৰ্মীয় অনুষ্ঠান এইবিলাকৰ লগত মই জড়িতও হৈ আছোঁ বিভিন্ন, আজি ভংকৰ অংগই হওক পালনামেই হওক বা মছজিদেই হওক গীৰ্জাই হওক এইবিলাকৰ লগতো মই আছোঁ। গতিকে সকলোৰ পৰা মই পৰামৰ্শ লৈছোঁ যে এইটো সকলোৱে কৈছে এইটো খুব ভাল হ'ব, আপুনি সদায় অকলশৰে লাগি থাকিলে থকাতকৈ এটা শক্তি পাব আৰু পৰৱৰ্তী সময়ত কাম কৰিবলৈ এটা সুবিধা হ'ব। মানে আজিৰ পৰা আৰু বোকাখাত নিৰ্মাণ গোট নাথাকে? বোকাখাত নিৰ্মাণ গোট সদায় থাকিব, নিৰ্মাণ গোটৰ কাৰ্য কাৰণ অৰাজনৈতিক সংস্থা। কিন্তু মই আজি ৰাজনৈতিক দলত মানে আমি যোগদান কৰিলোঁ, আৰু আমাৰ গোটেই নিৰ্মাণ গোটৰ কৰ্মচাৰীখিনিক বাদ দি নিৰ্মাণ গোট থাকিব। 21খন আঞ্চলিকেই থাকিব আৰু নিৰ্মাণ গোটটো নিৰ্মাণ গোট হিচাপে থাকিব। আপোনালোকে জানে যে আজি এই ল'ৰা ছোৱালীখিনিক নহ'লে কোনে খোৱাব? আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।